এই দৃশ্যখনে ৰভাঘৰৰ সন্মুখত আদৰ্শবাদী দৃশ্য। এয়া চিৰাং জিলাৰ বিদ্যুৎ বিভাগৰ ট্ৰেঞ্চফৰ্মত জ্বলন্ত অৱস্থাত ধৰা পৰিছে পাব্লিক প্ৰেছৰ কেমেৰাত। যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে অঘটন, তথাপিতো কাণ খাৰ নাই বিদ্যুৎ বিভাগৰ। এনেকৈ চলিছে বৰ্তমান অসমৰ বিদ্যুৎ বিভাগ। কৈছে নাই চিৰাং জিলাৰ বিজনী ৰাজ্যিক চিকিৎসালয়ৰ গাতে লাগি থকা ট্ৰেঞ্চফৰ্মাৰৰ এই দৃশ্য। একৰ পৰা ডেৰ মিনিট জ্বলি থাকিল এনেকৈ বিদ্যুৎ বিভাগৰ ট্ৰেঞ্চফৰ্মাৰ। আতংকময় পৰিৱেশ বিৰাজ কৰিছিল চিৰাং জিলাৰ বিজনী মহকুমাৰ অন্তৰ্গত বিজনী ৰাজ্যিক চিকিৎসালয়ৰ কাষত। একমাত্ৰ পাব্লিক প্ৰেছৰ কেমেৰাত ধৰা পৰিছে এই ভয়ংকৰ ভিজুৱেল। বিদ্যুৎ বিভাগৰ এনে পয়া লগা ছবিয়ে বাৰুকৈ চিন্তিত পেলাইছে বিজনীবাসী। পাব্লিক প্ৰেছ বিজনী।